নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ বন্ধুসকল আজিৰ এই ভিডিঅ'টিত আমি ৰিজনিঙৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ টপিক ডাইচৰ পৰা কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম এই টপিকটো আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ ই গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ বা আছাম পুলিচৰ যিকোনো পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ এটা টপিক হ'ব পাৰে ত' আজিৰ এই ভিডিঅ'টিত আমি কিছুমান অতি সহজ পদ্ধতিৰ জৰিয়তে কিছুমান শ্বৰ্ট ট্ৰিক্সৰ জৰিয়তে কুৱেশ্যনসমূহ কৰাই দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকে এক্সামত গৈ কেই ছেকেণ্ড মানৰ ভিতৰতে এই কুৱেশ্যনসমূহ ছ'লভ কৰি তুলিব পাৰে ত' ব'লক দেৰি নকৰাকৈ প্ৰশ্নসমূহ ডিছকাছ কৰোঁ ত' প্ৰথম প্ৰশ্নটো কি দিছে চাওক তলত দিয়া প্ৰশ্নটোৰ ডাইজ দুটাত চাৰিৰ বিপৰীতে কি আহিব এতিয়া দুটা ডাইজ দি থৈছে ত' ভালদৰে চাই লওক ডাইচ দুটা এতিয়া কৈছে যে চাৰিৰ বিপৰীতে কি আহিব ত' যেতিয়া এনেধৰণৰ দুটা ডাইজ দিয়া থাকে আৰু তাৰে এটা সংখ্যাৰ বিপৰীতে কি আহিব বা এনেকুৱা লেটাৰ বিলাকো আপোনালোকৰ দিয়া থাকিব পাৰে বা কিছুমান চিম্বলো দিয়া থাকিব পাৰে তো এটা চিম্বলৰ বিপৰীতে কোনটো চিম্বল আহিব যদি সোধে তেতিয়া আপোনালোকে কি কৰিব লাগিব ভালদৰে চাই লওক ত' এতিয়া আমি চাৰিটোক আছে দেখিছে সকলোৱে এতিয়া এটা কথা আপোনালোকে মন কৰিব ইয়াত এই দুটা ডাইচতে কিবা কমন নাম্বাৰ আছে নেকি সেইটো প্ৰথমতে আপোনালোকে চাব লাগিব এই দুইটা ডাইচৰ ভিতৰতে কিবা কমন নম্বৰ আছে নেকি সেইটো চাব লাগিব ত' যদি ভালদৰে লক্ষ্য কৰে তেতিয়া দেখিব যে দুই এটা কমন আছে দুইটা ডাইচতে কি আছে দুই এটা কমন আছে ত' এতিয়া এই দুইটা দুই আমি লিখি ল'ম ইয়াতে দুইটা দুই আমি লিখি ললোঁ এতিয়া প্ৰথম ডাইচটোত চাওক এই দুইৰ পৰা আমি কি কৰিম ঘড়ীৰ কটাৰ দিশত ঘড়ীৰ কাটাৰ দিশত আমি ঘূৰিম ত দুইৰ পিছত আমি কি পাম ঘড়ী কাটাৰ দিশত ঘূৰিলে ছয় পাম দুইৰ পিছত কি পাম ছয় আকৌ ছয়ৰ পৰা যদি ঘড়ী কাটাৰ দিশত ঘূৰো তেতিয়া কি পাম আমি চাৰি পাম ঠিক একেদৰে দুই নম্বৰ ডাইচটোত আপোনালোকে চাই লওক দুইৰ পিছত ঘড়ী কাটাৰ দিশত ঘূৰিলে কি পাম তিনি পাম তিনিৰ পিছত ঘড়ী কটাৰ দিশত ঘূৰিলে আমি কি পাম পাঁচ পাম তিনিৰ পিছত আমি কি পাম পাঁচ পাম তো এতিয়া আমাক কি সুধিছিলে চাৰিৰ বিপৰীতে কি আহিব তো চাওক চাৰিৰ বিপৰীতে কি আহিব চাৰিৰ বিপৰীতে আহিব পাঁচ তো চাওক অপশ্যন কোনটো শুদ্ধ হ'ব অপশ্যন এইটো হৈ যাব শুদ্ধত্তৰ তো ইয়াতে যদি সুধিলেহেঁতেন ছয়ৰ বিপৰীতে কি আহিব তেতিয়া হৈ যাব তিনি ছয়ৰ বিপৰীতে আহিব তিনি ছয়ৰ বিপৰীতে তিনি বা তিনিৰ বিপৰীতে ছয় চাৰিৰ বিপৰীতে পাঁচ বা পাঁচৰ বিপৰীতে চাৰি আহিব ত' এতিয়া আশা কৰিছোঁ এনেধৰণৰ প্ৰশ্নবোৰ পৰীক্ষাত আহিলে আপোনালোকে কৰি থৈ আহিব পাৰিব ত' যদি এইটো বুজি পাইছে নেক্সট কুৱেশ্যনটো কৰি চাওক নেক্সট কুৱেশ্যনটো আপোনালোকৰ বাবে ৰাখিছোঁ কি দিছে চাওক তলত দিয়া প্ৰশ্নটোৰ ডাইচ দুটাত আৰৰ বিপৰীতে কি আহিব ত' আগৰটোত নাম্বাৰ আছিলে এইবাৰটোত লেটাৰ দিছো কৰি চাওকচোন আৰৰ বিপৰীতে কি আহিব চাওক আৰটো ক'ত আছে প্ৰথম ডাইচটোত আছে এতিয়া মই কি কৈছিলো অলপ আগতে যে দুইটা ডাইচতে আপোনালোকে লক্ষ্য কৰিব লাগিব যে কমন কোনোবা এটা আছে নেকি কমন কিবা লেটাৰ বা কমন কিবা নাম্বাৰ থাকে নেকি ত' ইয়াতে চাওক এছটো কমন আছে দুইটাতে এছ এটা কমন আছে এতিয়া সেই এছ দুইটা আপোনালোকে লিখি ল'ব লাগিব এছ দুইটা লিখি লওক এতিয়া প্ৰথম ডাইচটোত এছৰ ঘড়ী কাটাৰ দিশত ঘূৰাই দিয়ক তো এছৰ যদি ঘড়ী কাটাৰ দিশত ঘূৰাই দিয়ে তেতিয়া পাৰমগৈ আমি পি আকৌ পিক যদি ঘড়ী কটাৰ দিশত ঘূৰাই দিওঁ তেতিয়া পাৰমগৈ আমি আৰ ঠিক একেদৰে দুই নম্বৰ ডাইচটোত চাওক এছক ঘূৰাই দিলে পাম টি তাৰপিছত তাকো তাক ঘূৰাই দিলে আমি পাম এম আমি পাই যাম এম এতিয়া আমাক সুধিছিলে আৰৰ বিপৰীতে কি হ'ব তো আৰৰ বিপৰীতে হৈ যাব চাওক এম আৰৰ বিপৰীতে কি হৈ যাব এম অপশ্যন চিটো হৈ যাব শুদ্ধত্তৰ অপশ্যন চিটো হৈ যাব শুদ্ধত্তৰ আৰু যদি পিৰ বিপৰীতে সুধিলেহেঁতেন পিৰ বিপৰীতে কি থাকিব তেতিয়া সেইটো হৈ গ'লহেঁতেন টি পিৰ বিপৰীতে টি থাকিলেহেঁতেন তো এনেধৰণৰ ডাইচৰ প্ৰশ্নসমূহ এতিয়া আপোনালোকে আহিলে ভালদৰে কৈ থৈ আহিব এতিয়া নেক্সট কুৱেশ্যনটো আগবাঢ়োঁ কি দিছে চাওক এতিয়া তিনিটা ডাইচ দি আছে ত' তিনিটা ডাইচ দিয়া থাকিলে কি কৰিব লাগিব চাওক ঠিক আছে তলত দিয়া প্ৰশ্নটোৰ দাইচ তিনিটাৰ আৰৰ বিপৰীতে কি হ'ব সুধিছে আৰটোৰ বিপৰীতে এই আঠ আৰ আছে দেখিছে চাগে সেই আৰটোৰ বিপৰীতে কি হ'ব আমাক সুধিছে তো এতিয়া কি কৰিব চাওক যেতিয়া দুটা ডাইচ আছিলে তেতিয়াতো আমি গম পাইছিলোঁ যে ইয়াত কমন থকাটো বিচাৰিছিলোঁ এতিয়া আৰত আৰ থকা ডাইচটো আপোনালোকে ভালদৰে লক্ষ্য কৰক এতিয়া আৰ থকা ডাইচটোত আৰু কি আছিলে সেইটো চাওকচোন এছ পি আছিলে এতিয়া ক'ৰবাত এছ পি আছে নেকি আপোনালোকে লক্ষ্য কৰক ক'ৰবাত এছ পি আছে নেকি লক্ষ্য কৰক ত' যদি ভালদৰে লক্ষ্য কৰে তেতিয়া দেখিব যে তিনি নম্বৰ ডাইচটোত এছ পি এটা আছিলে ত' এতিয়া সি আৰৰ বিপৰীতে কি হ'ব কিউ হৈ যাব আৰৰ বিপৰীতে কিউ হৈ যাব আৰৰ বিপৰীতে কি হৈ যাব কিউ অপশ্যন কোনটো শুদ্ধ হ'ব চাওক অপশ্যন ডিটো শুদ্ধ হৈ যাব তো এইটো একেবাৰে সহজ হয় আপোনালোকৰ পাজুল লগাবৰ কাৰণে মাজৰ ডাইচটো দিয়া আছে ত' মাজৰ ডাইচটোৰ কোনো ইয়াত অৰ্থই নাই ত' আপোনালোকে অকল ভালদৰে লক্ষ্য কৰিব লাগিব যে দুটা কমন ক'ৰবাত আছে নেকি এতিয়া চাওক আৰ থকা ডাইচটোত কি আছিলে এছ পি কমন আছিলে আৰু সেই কিউ থকা ডাইচটো এছ পি কমন আছিলে এতিয়া এছ পি এছ পি আহি গ'ল আৰৰ বিপৰীতে কি হ'ব কিউ আৰু কিৰ বিপৰীতে কি হ'লহেতেন এতিয়া আৰ হলহেতেন আশা কৰিছো এনেধৰণৰ কুৱেশ্যনসমূহ এতিয়া আপোনালোকৰ পৰীক্ষাত আহিলে আপোনালোকে খুব কম সময়ৰ ভিতৰতে কৰি থৈ আহিব পাৰিব নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো কি দিছে চাওক এই কুৱেশ্যনটো আপোনালোকে কৰি চাব পাৰে যদি আগৰ কুৱেশ্যনটো বুজি পাইছিলে কি কৈছে তলত দিয়া দাইচ তিনাৰ পৰা একৰ বিপৰীতে কি আহিব আমাক উলিয়াব গৈছে একৰ বিপৰীতে কি আহিব ত' আপোনালোকে কৰি চাওক আৰু কমেণ্টত জনাই দিয়ক কি হ'ব ইয়াৰ উত্তৰটো নগল চাওক ইয়াতে এক টো ক'ত আছে এই ডাইচ তিনটাৰ ভিতৰত এক টু ক'ত আছে প্ৰথমতে আমি উলিয়াই ল'ব লাগিব তো আমি যদি ভালদৰে লক্ষ্য কৰো এক টু ক'ত আছে তিন নম্বৰ ডাইচটোত আছে এতিয়া একৰ লগতে আৰু কি আছে সেইটো আপোনালোকে লক্ষ্য কৰক ত' একৰ লগতে কি আছে দুই আৰু তিনি আছে এতিয়া দুই আৰু তিনি কোনোবাটো দাইচত আছে নেকি চাব লাগিব তো আমি যদি ভালদৰে লক্ষ্য কৰোঁ তেতিয়া দেখিম যে প্ৰথম ডাইচটোতে দুই আৰু তিনি আছে ত' এতিয়া আমি পাই গ'লো ছিম্পুল একৰ বিপৰীতে কি হ'ব একৰ বিপৰীতে হৈ যাব পাঁচ একৰ বিপৰীতে কি হৈ যাব পাঁচ অপশ্যন বিটো হৈ যাব কাৰেক্ট এনচাৰ আৰু পাঁচৰ বিপৰীতে কি হ'লহেঁতেন পাঁচৰ বিপৰীতে হ'লহেঁতেন এক ত' মই কৈছোঁ নহয় মাজৰ দাইচটো আপোনালোকক কনফিউজন লগাবৰ কাৰণে দি থৈছে ত' আশা কৰিছোঁ এতিয়া আপোনালোকে এনেধৰণৰ কুৱেশ্যনসমূহ ভালদৰে কৰিব পাৰিব ত' ব'লক এতিয়া আমি নেক্সট কুৱেশ্যনটো আগবাঢ়োঁ ত' বন্ধুসকল ইয়াতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ যিহেতু আপোনালোকৰ পৰীক্ষাৰ বাবে এতিয়া সময় বেছি নাই যদি আপোনালোকে আপোনালোকৰ প্ৰিপেৰেশ্যনটো কেনেকুৱা হৈছে বা কিমান প্ৰিপেৰেচন হৈছে সেইটো চাব বিচাৰে তেনেহ'লে আমি এটা আপোনালোকৰ বাবে মক টেষ্ট তৈয়াৰ কৰিছোঁ একজেক্টলি যেনেকুৱা ধৰণৰ আপোনালোকৰ পেপাৰত প্ৰশ্ন আহে তেনেকুৱা ধৰণৰ মক টেষ্টটো তৈয়াৰ কৰিছোঁ যদি আপোনালোকে ভাবে যে আমি এই মক টেষ্টটো দি চাওঁ

আৰু আপোনালোকক আমি পি ডি এফসমূহ চেণ্ড কৰি দিম ত' যদি কাৰোবাৰ প্ৰয়োজন হয় আপোনালোকে লগে লগে মেছেজ কৰিব পাৰে ত' ব'লক এতিয়া আমি নেক্সট কুৱেশ্যনটো ডিচকাছ কৰোঁ নেক্সট কুৱেশ্যনটো কি দিছে চাওক ত' এনেধৰণৰ ডাইচৰ আপোনালোকৰ কুৱেশ্যন থাকিব পাৰে ত' সেইকেইটা আছিলে আপোনালোকৰ মেইন ডাইচ আৰু এইকেইটাক কোৱা হয় অপেন ডাইচ ত' সেইকেইটা ক্ল'জ ডাইচ বুলি কোৱা হয় আৰু কেইটা অপেন ডাইচ ত' অপেন ডাইচৰ পৰা আপোনালোকৰ পৰীক্ষাত প্ৰশ্ন আহি যায় কি কৈছে চাওক এ কিউব ইজ মেড বাই হোল্ডিং দ্য গিভেন চিট ইন দ্য কিউবছ অফ ফৰ্ম হুইচ অফ দ্য ফলয়িং লেটাৰ বি অন অপজিট চাইড প্ৰদত্ত চাদৰখন ভাজ কৰি এটা ঘনক তৈয়াৰ কৰা হয় এনেদৰে গঠিত ঘনকটোত তলৰ কোনটো আখৰ বিপৰীতফালে থাকিব তো এনেকুৱা ধৰণৰ যেতিয়া অপেন ডাইচ আপোনালোকৰ দিয়া থাকিব ত' প্ৰথম কথা হ'ল আপোনালোকে কোনটোৰ বিপৰীতে কোনটো আহে সেইটো জানিব লাগিব তো সেইটো আপোনালোকে প্ৰথমতে অলপ জানি লওক তাৰপিছত আমি কুৱেশ্যনটোলৈ আগবাঢ়িম ত' ডাইচটোত প্ৰথমতে আপোনালোকে চাওক কেনেকুৱা ধৰণৰ দিয়া আছে ত' ইয়াতে যদি আপোনালোকে লক্ষ্য কৰে ইয়াত হায়েষ্ট ঘৰ কেইটা আছে সেইটো প্ৰথমতে আপোনালোকে লক্ষ্য কৰিব হায়েষ্ট ঘৰ কেইটা আছে চাওক হায়েষ্ট ঘৰ আছে চাৰিটা এটা দুটা তিনিটা চাৰিটা তো হায়েষ্ট ঘৰ যেতিয়া আপোনালোকৰ চাৰিটা দিয়া থাকে চাৰিটা যদি থাকে তেতিয়া কি কৰিব এটা ঘৰ এৰি পিনে এতিয়া আমি ধৰক এইটো এক ধৰিছোঁ এইটো দুই ধৰিছোঁ এইটো তিনি ধৰিছোঁ আৰু এইটো চাৰি ধৰিছোঁ এতিয়া একৰ বিপৰীতে হৈ যাবগৈ তিনি আৰু দুইৰ বিপৰীতে হৈ যাব চাৰি একৰ বিপৰীতে হৈ যাব তিনি আৰু দুইৰ বিপৰীতে হৈ যাব চাৰি আৰু বাকী থাকি যোৱা দুটা এইকেইটাটো অপজিট হ'বই এৰ অপজিট কিউ হৈ যাব কিউৰ অপজিট এ হৈ যাব মই আকৌ এবাৰ ভালদৰে বুজাই দিছোঁ কি কৈছে চাওক যদি এনেধৰণৰ চাৰিটা ঘৰ থকা থাকে এক এক ধৰিছোঁ এইটোক দুই ধৰিছোঁ এইটো তিনি ধৰিছোঁ আৰু এইটোক চাৰি ধৰিছোঁ তেতিয়া এই ইৰ অপজিটটো হৈ যাব জেদ আৰু এক্সৰ অপজিট হৈ যাব আৰ বা জেডৰ অপজিট হৈ যাব ই আৰু আৰৰ অপজিট হৈ যাব এক্স ত' এতিয়া আমি ভালকৈ লিখি ল'ম কোনটো কাৰ অপজিট হয় ত' কুৱেশ্যনটোত আমাক সেইটোৱে সুধিছে যে কোনটো তলৰ আখৰবিলাকৰ বিপৰীতফালে থাকিব কোনটো অপশ্যন শুদ্ধ হ'ব তো চাওক ইৰ অপজিটত কি থাকিব আমি যদি চাওঁ ভালকৈ ই ৰ অপজিটত কি থাকিব জেদ ইৰ অপজিটত থাকিব কি জেদ এক্সৰ অপজিটত কি থাকিব চাওক এক্সৰ অপজিটত থাকিব আৰ আৰু কিউৰ অপজিটত কি থাকিব চাওক কিউৰ অপজিটত থাকিব এ এতিয়া কোনটো অপশ্যন শুদ্ধ হৈছে চাই লওক এৰ অপজিটত জেদ দি আছে তো এইটো অপশ্যন শুদ্ধ নহয় এৰ অপজিটত ই দি আছে এইটোও শুদ্ধ নহয় আৰৰ অপজিটত এক্স দি আছে ত' অপশ্যন চিটো শুদ্ধ হৈ যাব কিউৰ অপজিটত এক্স নহয় এইটো ভুল ত' অপশ্যন চিটো হৈ যাবত্তৰ অপশ্যন চিটো শুদ্ধত্তৰ হৈ গ'ল তো এতিয়া আপোনালোকৰ অপেন ডাইজ দিয়া থাকিলেও পৰীক্ষাত আপোনালোকে কৰি থৈ আহিব পাৰিব আৰু এনেকুৱা ধৰণৰ যদি ক্ল'জ ডাইজ দিয়া থাকে তেতিয়া আপোনালোকে কৰি থৈ আহিব এতিয়া আৰু এটা কুৱেশ্যন ডিচকাছ কৰোঁ চাওক আপোনালোকে পাৰেনে নাই চাওক তলত এটা মুকলি ডাইজ দিয়া হৈছে ত' এই ডাইচত ছয়ৰ বিপৰীতে কি আহিব আমাক সুধিছে ছয়ৰ বিপৰীত পিঠিত কি থাকিব পাৰে ছয় ক'ত আছে চাই লওক ছয়ৰ বিপৰীত পিঠিত কি থাকিব আপোনালোকে কৰি চাওকচোন কৰি পিনে আমাক কমেণ্টত জনাই দিয়ক তো চাওক ইয়াতো ঠিক আগৰটোৰ নিচিনা এটা ডাইচ দিয়া হৈছে ইয়াত চাৰিটা ঘৰ আছে এইটো এক নম্বৰ এইটো দুই নম্বৰ এইটো তিনি নম্বৰ আৰু এইটো চাৰি নম্বৰ তো মই কি কৈছিলোঁ একৰ বিপৰীতে থাকে তিনি আৰু দুইৰ বিপৰীতে থাকে চাৰি অৰ্থাৎ এটা ঘৰ এৰি এটা অপজিট হয় এতিয়া ইয়াত যদি আপোনালোকে চাবলৈ যায় দুইৰ বিপৰীত কি হ'ব দুইৰ বিপৰীত হৈ যাব চাৰি আৰু একৰ বিপৰীতে হৈ যাব কি ছয় এতিয়া আমাক সুধিছিলে কি ছয়ৰ বিপৰীতে কি থাকিব ত' ছয়ৰ বিপৰীতে কি থাকিব এক ছয়ৰ বিপৰীতে থাকিব এক অপশ্যন চাওক কোনটো শুদ্ধ অপশ্যন এটো শুদ্ধ ত' যদি ইয়াতে ছয় নাহি পিনে আমাক সুধিলেহেঁতেন যে পাছৰ বিপৰীতে কি আহিব পাছৰ বিপৰীতে কি আহিব আপোনালোকে কমেণ্টত জনাওকচোন পাছৰ বিপৰীতে কি আহিব এই ডাইচটোত পাছৰ অপজিট চাইডে কি আহিব আৰু দুইৰ অপজিট চাইডে কি আহিব সেইটো জনাই দিয়ক পাছৰ অপজিট চাইডে কি আহিব আৰু দুইৰ অপজিট চাইডে কি আহিব জনাই দিয়ক তোমালোকসকল চাওক ইয়াত পাছৰ অপজিট চাইডে কি আহিব পাঁচৰ অপজিটত আহিব তিনি কাৰণ চাওক দুইৰ অপজিট ছাইডে চাৰি আহিলে দুইৰ অপজিট ছাইডে চাৰি আহিলে আৰু ছয় অপজিট ছাইডে এক গুচিয়ে গ'ল তেতিয়া কি থাকিলে পাঁচ আৰু তিনি তো পাঁচৰ অপজিটত কি আহিব তিনি আহিব বা তিনিৰ অপজিটত পাঁচ আহিব তো এইটোৱে হৈ যাব আপোনালোকৰ ডাইচ মুকলি ডাইচ দিয়া থাকিলে এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে প্ৰেক্টিচ কৰি যাব তো ইমান টান নহয় আপোনালোকে কৰি থৈ আহিব পাৰিব বোলক এতিয়া আমি আৰু এটা প্ৰকাৰৰ ডাইচ চাওঁ ত' এই ডাইচটোত চাওক কি দিয়া আছে তলত আৰু এটা মুকলি ডাইচ দিয়া হৈছে এই ডাইচটোৰ ক্ষেত্ৰত কোনটো উক্তি শুদ্ধ হ'ব এটা দাইচ দিয়া হৈছে এই দাইচটোৰ ক্ষেত্ৰত কোনটো উক্তি শুদ্ধ হ'ব আমাক সুধিছে কোনটো উক্তি শুদ্ধ হ'ব আমাক সুধিছে তো এই দাইচটোৰ ক্ষেত্ৰত আপোনালোকে কোনটো কাৰ অপজিট ধৰিব সেইটো আপোনালোকে চাই লওক কোনটো কাৰ অপজিট ধৰিব চাই লওক তো ইয়াত আমি এইটো এক ধৰিছোঁ এইটো দুই ধৰিছোঁ আৰু এইটো তিনি ধৰিছোঁ তো একটো সদায় তিনিৰ অপজিট ইয়াতো ঠিক এইটো এক ধৰিছোঁ এইটো দুই ধৰিছোঁ এইটো তিনি ধৰিছোঁ তো ইয়াৰ এইটো অপজিট তো কি হৈ গ'ল চাওক ছয়টো তিনিৰ অপজিট ভালকৈ চাই লওক আৰু পাঁচটো চাৰিৰ অপজিট পাঁচটো চাৰিৰ অপজিট এতিয়া থাকি গ'ল কি দুই আৰু এক ত দুই আৰু একটো কি হৈ যাব অপজিত হৈ যাব দুইটো একৰ অপজিত হব এতিয়া এইকেইটাই আমাৰ বনি গল কিন্তু এতিয়া চাওক এইকেইটাৰ ভিতৰত কোনটো অপশনত আছে কোনটো শুদ্ধ হৈ আছে ত আমি যদি ভালকে চাবলৈ যাওঁ পাঁচ আৰু চাৰি চাওক ছয়টো একৰ সৈতে নহয় এইটো ভুল হব তিনি টো চাৰিৰ সৈতে নাই এইটো ভুল হব পাঁচ আৰু চাৰি এইটো আছে অপশ্যন চিটো হৈ যাব শুদ্ধত্তৰ আৰু ডি দুই টো তিনিৰ সৈতে নাই ত' অপশ্যন চি টো শুদ্ধত্তৰ হৈ যাবগৈ তো এনেধৰণৰ দাইচৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত আহিছে কিন্তু তো এনেকুৱা ধৰণৰ বিলাকেও চাই যাব কাৰণ কোনটো আহি যাব পাৰে আপোনালোকে কোনেও ক'ব নোৱাৰে তো এনেকুৱা ধৰণৰ দাইচটো মই আকৌ এবাৰ বুজাই দিছো চাই লওক কি কোনটো কাৰ অপজিট হ'ব এই প্ৰথমটো এক দুই তিনি যদি আমি ধৰোঁ তেতিয়া এই একৰ বিপৰীতটো হৈ যাবগৈ তিনি একৰ বিপৰীতটো হৈ যাব তিনি ইফালে যদি আমি এক দুই তিনি ধৰোঁ তেতিয়া এইটো একৰ বিপৰীতটো হৈ যাব তিনি ঠিক আছে এতিয়া বাকী যি দুটা থাকি গ'ল দুই আৰু এক এইকেইটা অপজিত হ'ব দুই আৰু এক কি যাব অপজিত হৈ যাবগৈ তো এতিয়া আশা কৰিছোঁ আপোনালোকে বুজি পাইছে যদি বুজি পাইছেহে তেনেহ'লে আপোনালোকে কমেণ্টত য়েছ বুলি লিখি জনাই দিবচোন তেতিয়া আমি গম পাই যাম যে আপোনালোকে ভালদৰে বুজি পাইছে আৰু আজি ভিডিঅ'টো যদি আপোনালোকৰ বাবে ইনফৰ্মেটিভ হয় তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ